যদি আপুনি ভোটাৰ কাৰ্ডৰ লগত আপোনালোকৰ আধাৰ কাৰ্ডটো লিংক কৰিছে আৰু লিংক কৰাৰ সময়ত যদিহে আপোনালোকৰ আধাৰ নাম্বাৰটো বহাই দিয়াৰ সময়ত আপোনালোকৰ ৰং হৈছে তেনেক্ষেত্ৰত কিন্তু আপোনালোকে এতিয়া কাৰেকশ্যন কৰি লৈ ল'ব পাৰিব তাৰ কাৰণে কাৰেকচন ফৰ্মটো ফিল কৰিব লাগিব আৰু আপোনালোকে কাৰেকশ্যন ফৰ্মটো কেনেকৈ ফিল কৰিব আৰু যিসকল ব্যক্তিৰ ৰিফাৰেঞ্চ আইডিটো হেৰাই গৈছে সেইসকলক কিন্তু কাৰেকশ্যন কৰি লৈ ল'ব লাগিব

ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে প্ৰচিড বাটাৰ্লিক কৰি দিব অলপ সময় ৱেট কৰিব পিছত আপোনালোকৰ ওচৰত এনেকুৱাকৈ জাষ্ট এইখন আপোনালোকৰ কনফাৰ্ম হ'ব আপোনালোকে এইখনে ফুল এড্ৰেছটো নেকি যদি হয় এতিয়া দেখুৱাব আপোনালোকৰ ওচৰত এনেকুৱা ৰিজন ফৰ এপ্লাইং ফৰ কাৰেচন ইয়াতে পৰা কোনটো কাৰণে কাৰেকশ্যন কৰিব প্ৰথমতে ইয়াৰ পৰা দেখিব কাৰেকশ্যন অফ আপোনাক ইয়াতে ইলেক্ট্ৰিক ৰড এখন ৰাখিব ৰখাৰ পিছত তল দেখিব ইয়াতে ছেভেন কণ্টিনিউ ছেভেন কণ্টিনিউ ক্লিক কৰি দিব এতিয়া পৰা দেখিব আপোনাৰ ওচৰত পেষ্টটো এনেকুৱাকৈ আহি যাব এতিয়া দেখিব আপোনালোকে কোনটো কাৰেকশ্যন কৰিব সেই কাৰেকশ্যনটো কৰাৰ কাৰণে তল দেখিব ইয়াতে আপোনালোকৰ মোবাইল নম্বৰ কাৰেকশ্যন আপোনালোকে মোবাইল নম্বৰটো কিন্তু কাৰেকশ্যনটো ৰাখিব আপোনালোকে কেনেকৈ আধাৰ নম্বৰটো লিংক কৰিব

এণ্টাৰ কৰি দিনৰ যি কোন সঠিক দেখিব মোবাইল নাম্বাৰকশ্যন মোবাইলটো কাৰেকশ্যন কৰিব নালাগে আৰু যদি আপোনালোকৰ এড নাই তেনেক্ষেত্ৰত কিন্তু আপোনালোকে এড কৰি ল'ব পাৰে এতিয়া বোলে তলত আহি যাব তলত ইয়াত আপোনাৰ মোবাইল নাম্বাৰটো ইয়াতে শ্বি যাব দেখিব মোবাইল নাম্বাৰটো অলৰেডি চেঞ্জ হৈ আছে সেই আপোনাৰ মোবাইল নম্বৰটো চেঞ্জ কৰিব নালাগে জাষ্ট আপোনালোকৰ আধাৰ নম্বৰটো হেলিং হ'ব দেখিব ইয়াত মোবাইল নম্বৰটো চান্স নহয় সেইভেন কণ্ট্ৰিউট ক্লিক কৰি দিব অলপ ৱেট কৰাৰ ওচৰত আহিব এতিয়া তলতে স্ক্ৰীণত দেখাব ইয়াত আপোনাৰ প্লেচ প্লেচটো দি দিব দি দিয়াৰ পিছত যোনজন ব্যক্তিৰ আপোনাৰ আধাৰ নাম্বাৰটো কানেকশ্যন কৰিব সেই আপোনাৰ সেইজন ব্যক্তিৰ নামটো ইয়াতে এণ্টাৰ কৰি দি দিব দি দিয়াৰ পিছত দেখাব ইয়াত আপোনালোকৰ প্লেচ প্লেচটো দি দিয়াৰ পিছত তলটো স্ক্ৰীণ কৰি দেখাব ইয়াত আপোনালোকৰ ছেভেন কণ্টিনিউ ছেভেন কণ্টিনিউ প্ৰথমত ক্লিক কৰি দিব এনেকুৱা আপোনালোকে এখন ফৰ্ম আহি যাব ফৰ্মটো আপোনালোকে ভালদৰে প্ৰথমতে চাই ল'ব আপোনাৰ তলতে স্ক্ৰীণ কৰি দেখাব ইয়াত আপোনালোকৰ আধাৰ নাম্বাৰটোহে কানেকশ্যন হৈছে চাব ইয়াতে আপোনালোকৰ আধাৰ নম্বৰক ক্লিক কৰি দিছে ইয়াতে কিন্তু আপোনালোকৰ আধাৰ নাম্বাৰটো আহিছে চাব ইয়াতে ৰাইটত ৰাইট চিম বুলি দিছে আৰু যদি আপোনাৰ ৰিফাৰেঞ্চ নাম্বাৰটো হেৰাই গৈছিল তেনেক্ষেত্ৰত কিন্তু আপোনালোকৰ এনেকুৱা কৰি আপোনালোকৰ আধাৰ নম্বৰটো লিংক কৰি লৈ ল'ব পাৰিব তলত আহি যোৱাৰ পিছত একেবাৰে তলত আহিব তলত আহি যোৱাৰ পিছত দেখোন ইয়াত আমাৰ সম্পূৰ্ণকৈ ডিটেইলছটো দিয়ে আছে এতিয়া দেখোন আপোনালোকে ক্লিক কৰি দিলে কিন্তু আপোনালোকৰ এইখন ৰিফাৰেঞ্চ আইডি আহি যাব সেইখন ৰিফাৰেঞ্চ আইডিঅ'ৰ সহায়ত কিন্তু আপোনালোকে আপোনালোকৰ ষ্টেটাছটো ট্ৰেক কৰিব পাৰিব আৰু যিসকল ব্যক্তিৰ আধাৰ নাম্বাৰটো কাৰেকশ্যন কৰিব লগা আছিল সেইসকল ব্যক্তিৰ কিন্তু আধাৰ নম্বৰটো কাৰেকশ্যন হৈ আহিব দিয়াৰ পিছত আজিৰ মোৰ ভিডিঅ'খন এইখিনি আছিল যিটো তেনেকৈ বন্ধু বন্ধুত বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব এতিয়া বঢ়ক আপোনালোকে মূল পেজলৈ কেনেকৈ যাব আপোনালোকে প্ৰথমতে আপোনালোকৰ মোবাইল ফোনৰ পৰা যিকোনো এটা ব্ৰাউজৰ অপেন কৰি আপোনালোকে চাৰ্চ কৰি দিব এন বি এছ পি ইখিনি লিখি চাৰ্চ কৰি দিব এতিয়া দেখাব আপোনালোকৰ ওচৰত এনেকুৱাকৈ পেজটো আহি যাব নেচনেল ভোটাৰ চাৰ্ভিছ পৰ্টেল আপোনালোকে এইখন লিংকতে ক্লিক কৰি দিব ক্লিক কৰি দি দিয়াৰ লগে লগে অলপ সময় ৱেইট কৰিব ওইট কৰাৰ পিছত দেখাব আপোনালোকৰ ওচৰত পেজটো এনেকুৱাকৈ খুৰকুৱাই যাব এতিয়া বোলো তলতে স্কুল অন কৰিব স্কুল অন কৰাৰ পিছত দেখাব ইয়াতে ভোটাৰ প'ৰ্টেল ভোটাৰ প'ৰ্টেলত ক্লিক কৰি দিব যেতিয়া বোলে ভোটাৰ প'ৰ্টেলত ক্লিক কৰি দিব দি দিয়াৰ পিছত অলপ ৱেইট কৰিবৰ সুবিধা এইখন পেজৰ লিপশ্যন বক্সত দি থাক সেইখন পেজত আহি পাৰিব প্ৰথমতে মোবাইল নম্বৰটো ক্ৰিয়েট কৰি ল'ব পাৰে এতিয়া দেখাব আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব চাব ইয়াতে অলৰেডি কাৰেকশ্যন ফৰ্মা যাব জাষ্ট আপুনি ইয়াতে ক্লিক কৰি দিলে কিন্তু আপোনালোকে সম্পূৰ্ণকৈ কৰি ল'ব পাৰে আৰু যদি আপোনাৰ ইয়াতে একাউণ্টটো ক্ৰিয়েট কৰা নাই যদি আপোনাক একাউণ্টটো ক্ৰিয়েট কৰিব নোৱাৰে তেনেক্ষেত্ৰত কেনেকৈ কৰিব যদি আপোনাৰ ভিডিঅ'খন লাগে তেনেক্ষেত্ৰত আপোনালোক কমেণ্টত জনাই দিব আপোনালোকক দেখাই দিয়া হ'ব